নমস্কার, মই সাংবাদিক পংকজে আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ শ্ৰীমকালে আন্তৰিকতাৰে স্বাগতম জনাই এই মুহূৰ্তত আপোনালোকৰ বাবে লৈ আনিছোঁ ফুটবল খেল প্ৰতিযোগিতা কেন্দ্ৰিক এটা খবৰ। গতিকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো। আৰু এই খেলখনৰ সবিশেষ তথ্য দিয়াৰ পূৰ্বে কৈ ল'ব বিচাৰিছোঁ, যদিহে আপোনালোকে অনাগত সময়ত মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ শ্ৰীমকাৰ জৰিয়তে বিভিন্ন দিশৰ খা খবৰ মই জানিব বিচাৰে বা চাব বিচাৰে, তেন্তে ছাবস্ক্রাইব কৰি থৈ দিব পাৰে মোৰ ইউটিউব চেনেল পংকজ লিমকা, ফলো কৰি থৈ দিব পাৰে মোৰ ফেচবুক পেজ পংকজ লিমকা। তো আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি থকা এই দৃশ্যাংশ হৈছে বকোৰ ৰাজহুৱা খেলপথাৰৰ, আৰু বকোৰ ৰাজহুৱা খেলপথাৰত জননেতা সব্যসাচী ৰাভাৰ শৰণত অনুষ্ঠিত কৰা হৈছিল ফুটবল খেল প্ৰতিযোগিতা। কামৰূপ জিলাৰ ৰাভা ছাত্ৰ সন্থাৰ উদ্যোগত, খেল পৰিচালনা সমিতিৰ সহযোগত আৰু ৰাভা আছাম স্বায়ত্তশাসিত পৰিষদৰ বিত্তীয় সাহায্যাৰ্থত অনুষ্ঠিত হৈছিল এই জননেতা সব্যসাচী ৰাভা শৰণী ফুটবল প্ৰতিযোগিতাখন। ৰাভা আছাম স্বায়ত্তশাসিত পৰিষদৰ বিত্তীয় সাহায্যাৰ্থত কামৰূপ জিলাৰ ৰাভা ছাত্ৰ সন্থাৰ উদ্যোগত আৰু খেল পৰিচালনা সমিতিৰ সহযোগত অনুষ্ঠিত হোৱা একাদশ বাৰ্ষিক জননেতা সব্যসাচী ৰাভা শৰণী এই ফুটবল প্ৰতিযোগিতাখনত গোৱালপাৰা জিলাৰ সমান্তৰালকৈ কামৰূপৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও আগশাৰীৰ ফুটবল দলে অংশগ্ৰহণ কৰিছিল এই প্ৰতিযোগিতাখনত। বিগত 3 ডিচেম্বৰৰ পৰা অনুষ্ঠিত হোৱা এই প্ৰতিযোগিতাখনৰ আজি চূড়ান্ত খেলখন সুকলমে অনুষ্ঠিত হৈ যায় বকোৰ এই ৰাজহুৱা খেলপথাৰত। পুনৰবাৰ জনাইছোঁ আপোনালোকক, ৰাভা আছাম স্বায়ত্তশাসিত পৰিষদৰ বিত্তীয় সাহায্যাৰ্থত কামৰূপ জিলাৰ ৰাভা ছাত্ৰ সন্থাৰ উদ্যোগত আৰু খেল পৰিচালনা সমিতিৰ সহযোগত অনুষ্ঠিত হোৱা একাদশ বাৰ্ষিক জননেতা সব্যসাচী ৰাভা শৰণী এই ফুটবল প্ৰতিযোগিতাখনত গোৱালপাৰা জিলাৰ সমান্তৰালকৈ কামৰূপৰ বিভিন্ন প্ৰান্তৰ কেইবাটাও আগশাৰীৰ ফুটবল দলে অংশগ্ৰহণ কৰিছিল এই প্ৰতিযোগিতাখনত। বিগত 3 ডিচেম্বৰৰ পৰা অনুষ্ঠিত হোৱা এই ফুটবল প্ৰতিযোগিতাখনৰ আজি সফল সামৰণি পৰে। বকোৰ ৰাজহুৱা খেলপথাৰত অনুষ্ঠিত হোৱা এই ফুটবল খেল প্ৰতিযোগিতাখনৰ আজি যিখন চূড়ান্ত খেল অনুষ্ঠিত হয় সেয়া অনুষ্ঠিত হৈছে মাজাখেলি FC আৰু ৰাভা আছাম স্পৰ্টছ এছ'চিয়েশ্যনৰ মাজত। তো স্ক্ৰীণত আপোনালোকে আজিৰ চূড়ান্ত খেলৰ কিছু দৃশ্যাংশ এই মুহূৰ্তত প্ৰত্যক্ষ কৰি আছে, আৰু আজিৰ এই চূড়ান্ত খেলখন অনুষ্ঠিত হয় মাজাখেলি বাৰ্মুদাই FC আৰু ৰাভা আছাম স্পৰ্টছ এছ'চিয়েশ্যনৰ মাজত। তীব্ৰ প্ৰতিদ্বন্দ্বিতাপূৰ্ণ এই খেলখন নিৰ্ধাৰিত সময়ত অমীমাংসিতভাৱে সমাপ্ত হয়, যাৰ পৰিপ্ৰেক্ষিতত সহায় ল'বলগীয়া হয় টাই ব্ৰেকাৰৰ। স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে তীব্ৰ প্ৰতিদ্বন্দ্বিতাপূৰ্ণ আছিল আজিৰ এই চূড়ান্ত খেলখন, আৰু কামৰূপ জিলাৰ ৰাভা ছাত্ৰ সন্থাৰ উদ্যোগত, খেল পৰিচালনা সমিতিৰ সহযোগত তথা ৰাভা আছাম স্বায়ত্তশাসিত পৰিষদৰ বিত্তীয় সাহায্যাৰ্থত অনুষ্ঠিত হোৱা জননেতা সব্যসাচী ৰাভা শৰণী একাদশ বাৰ্ষিক ফুটবল প্ৰতিযোগিতাখনৰ আজি চূড়ান্ত খেলখন অনুষ্ঠিত হৈ যায় সুকলমে। আজিৰ এই চূড়ান্ত খেলখনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াই মাজাখেলি বাৰ্মুদাই FC আৰু ৰাভা আছাম স্পৰ্টছ এছ'চিয়েশ্যন। আজিৰ এই চূড়ান্ত খেলখনৰ শুভ উদ্বোধন কৰে ৰাভা আছাম স্বায়ত্তশাসিত পৰিষদৰ অধ্যক্ষ চাৰুমোহন ৰাভাই। সমান্তৰালকৈ এই প্ৰতিযোগিতাখনত অতিথি হিচাপে উপস্থিত থাকে কেইবাটাও ৰাভা জাতীয় সংগঠনৰ নেতৃবৃন্দ। তো ইয়াৰ লগে লগে দেখিবলৈ পোৱা গ'ল কামৰূপৰ বিভিন্ন প্ৰান্তৰ পৰা, গোৱালপাৰা জিলাৰ বিভিন্ন প্ৰান্তৰ দৰ্শকসকল গৈ তাত উপস্থিত হ'ল আৰু তেওঁলোকে খেলখন উপভোগ কৰিলে সুন্দৰভাৱে। তো পুনৰবাৰ জনাই দিলোঁ আপোনালোকক, এই খেলখন নিৰ্ধাৰিত সময়ত অমীমাংসিতভাৱে সমাপ্ত হোৱাত টাই ব্ৰেকাৰৰ সহায় লোৱা হয়, আৰু টাই ব্ৰেকাৰত ৰাভা আছাম স্পৰ্টছ এছ'চিয়েশ্যনে মাজাখেলি বাৰ্মুদাই FC দলক পৰাজিত কৰে আৰু তেওঁলোকে চূড়ান্ত বিজয়ীৰ খিতাপ দখল কৰিবলৈ সক্ষম হয়। তো এই চূড়ান্ত খেলখনৰ যি বঁটা বিতৰণী সভা, এই বঁটা বিতৰণী সভাৰ এই দৃশ্যাংশ। তো সুন্দৰভাৱে খেলখন আজি সমাপ্ত হয় আৰু সফল সামৰণি পৰে খেলখনৰ। তো কামৰূপ জিলাৰ ৰাভা ছাত্ৰ সন্থাৰ উদ্যোগত, খেল পৰিচালনা সমিতিৰ সহযোগত আৰু ৰাভা আছাম স্বায়ত্তশাসিত পৰিষদৰ বিত্তীয় সাহায্যত অনুষ্ঠিত হোৱা একাদশ বাৰ্ষিক জননেতা সব্যসাচী ৰাভা শৰণী ফুটবল প্ৰতিযোগিতাখনৰ সফল সামৰণি পৰে। আৰু ইয়াৰ পিছতে অনুষ্ঠিত কৰা হয় বঁটা বিতৰণী অনুষ্ঠান। তো স্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰিছে বঁটা বিতৰণী অনুষ্ঠান, বিজয়ী দল ৰাভা আছাম স্পৰ্টছ এছ'চিয়েশ্যনক নগদ 50,000 টকাসহ ট্ৰফি প্ৰদান কৰা হৈছে, আৰু বিজিত দল যি মাজাখেলি বাৰ্মুদাই FC আছিল সেই দলক নগদ 35,000 টকাসহ ট্ৰফি প্ৰদান কৰা হয়। ইয়াৰ লগে লগে আন কেইবাটাও শিতানৰ বঁটাসমূহ প্ৰদান কৰা হৈছে, সৰ্বশ্ৰেষ্ঠ গ'লদাতা, সৰ্বশ্ৰেষ্ঠ খেলুৱৈ, শ্ৰেষ্ঠ খেলুৱৈ আৰু শ্ৰেষ্ঠ গ'লৰক্ষকৰ বঁটাও প্ৰদান কৰা হয় এই প্ৰতিযোগিতাখনত। তো ভিডিঅ'টো পাৰিলে আপোনালোকে শ্বেয়াৰ কৰি দিব, আৰু ভিডিঅ'টো চাই কেনে লাগিল বা কিবা যদি ভুল ভ্ৰান্তি হৈছে আপোনালোকে গঠনমূলক দিহা পৰামৰ্শ দিবি বুলি আশা প্ৰকাশ কৰিলোঁ। ধন্যবাদ সকলোকে।